प्राणी परियालक कोटिपुटी करि थय गल दिल्लीर एगराकी कोविड योद्धाय करोना विरोधी जुजत सम्मुखर पर जुज दिया दिल्लीर एगराकी साफाई कर्मी मृत्युत परियालटोक 1 कोटी टकार सहाय्य आगबढ़ाले दिल्लीर मुख्यमंत्री अरविंद केजरीवाल दिल्लीर मुख्यमंत्री अरविंद केजरीवाल पदायनता दिल्लीर मुख्यमंत्री अरविंद केजरीवाल शुक्रबारे साक्षात करिले करोना भाइरासत आक्रांत हो मृत्यु सवती लिया कोविड योद्धार परियालबर्ग सेनिटाइजेशन वर्कार हिसाबे परिचित राजू नामर ए साफाई कर्मीगराकीर परियालक साक्षात करिले मुख्यमंत्रीगराकीये केवल साक्षाते नहय सकलो धरणर सुविधा प्रदानर आश्वासर लगते 1 कोटी टकार सहाय्य प्रदान करिले मुख्यमंत्रीगराकीये परियालबर्गक साक्षात करार लगते मुख्यमंत्रीगराकीये कय राजू एगराकी कोविड योद्धा जी समयत करोना भाइरासर आतंकर सृष्टि हुईछिल से समयछोवात ठाये ठाये सेनिटाइजेशनर काम करिछिल राजूर दरे आरु बहुतो कर्मीये आरु आक्रांत हुईछिल मारात्मक कोविड पजिटिवत कोविड 19त आक्रांत हुई मृत्युक सावटिबलगिया हुआ केवल राजूये नहय आरु 30 जनक कर्मीर इतिमध्ये मृत्यु हुईछे न्यूज डेस्क रिपोर्ट न्यूज 18 अहम नॉर्थ ईस्ट बरहुलार जयंत बरार रहस्यजनक मृत्युर घटना तदंतर नामत सरकारर प्रहसन दुमाहे आगनाबाढ़िल तदंत पुनर उत्ताल हुआ दिशे आगबाढ़िछे बरहुलार परिवेश शनिबारे पुरा आमरण अनशनत इतिम्य बहिसे जयंत बरार मातृये प्रहसनत परिणत हल नेकि जयंत बरार मृत्युर तदंतर आश्वास दुमाहे प्रतिश्रुतिते थाकिल मंत्री अतुल बरार आश्वास जिये इनवल्व आछे हेनाय होक पलिटिशियानो जदि आछे बा पुलिसे थाकक प्रशासनर अन्य व्यक्ति थाकक सकलो तदन्त आउतले आइब आरो तदन्त तदन्तर रिपोर्ट तो एसप्ताहर भितर दाखिल करिबो कारणे सिद्धान्त गो शुक्रबारर पुरा आमरण अनशनत बहिल जयंत बरार मातृये যোৱা 15 জুনত বৰহুলাত সেনা বাহিনীয়ে আৰক্ষীৰ সহযোগত চলোৱা অভিযানৰ পিছতেই ৰহস্যজনকভাৱে মৃত্যু হৈছিল জয়ন্ত বৰা নামৰ যুৱকজনৰ এই ঘটনাৰ পিছতেই পৰিস্থিতি উত্তাল হৈ পৰিছিল বৰহুলাৰ জয়ন্ত বৰাৰ ৰহস্যজনক মৃত্যুৰ তদন্ত কৰি এসপ্তাহৰ ভিতৰতেই প্ৰতিবেদন দাখিল কৰা তথা এই ঘটনাৰ সৈতে জড়িত সকলো ব্যক্তিকে উচিত শাস্তি প্ৰদানৰ ব্যৱস্থা লোৱাৰ আশ্বাস দিছিল সেই সময়ত জয়ন্ত বৰাৰ বাসগৃহত উপস্থিত হোৱা মন্ত্ৰী অতুল বৰাই কিন্তু প্ৰতিশ্ৰুতিৰ মাজতেই যেন সীমাবদ্ধ হৈ থাকিল মন্ত্ৰীৰ আশ্বাসসমূহ বৰ্তমানলৈকে আয়ুক্ত ললিত গগৈয়ে কৰা তদন্তৰ প্ৰতিবেদনত কি পোৱা হ'ল সেয়াও নাজানে পৰিয়ালৰ লোকে আনকি জয়ন্তৰ মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনো দিয়া হোৱা নাই পৰিয়ালৰ লোকক তিনিজন আৰক্ষী বিষয়াক নিলম্বন কৰা হৈছিল যদিও অভিযানৰ নেতৃত্ব লোৱা সেনা বিষয়াৰ ওপৰত লোৱা নহ'ল কোনো ব্যৱস্থা অৱশেষত চৰকাৰৰ এই প্ৰহসনত হতাশ হৈ পৰা জয়ন্তৰ মাতৃ শুকুৰবাৰৰ পৰা আমৰণ অনশনত বহি সাব্যস্ত কৰে প্ৰতিবাদ এই ঘটনাৰ তদন্তৰ প্ৰতিবেদন ৰাজহুৱা কৰা তথা দোষী বিষয়াক শাস্তি প্ৰদানৰ দাবী তুলিছে জয়ন্তৰ মাতৃয়ে অন্যথা চৰকাৰে পৰিয়ালক প্ৰদান কৰা আৰ্থিক সাহায্য উভতাই দিব বুলি জানিবলৈ দিয়ে ভুক্তভোগী জয়ন্তৰ মাতৃয়ে এই মন্ত্ৰীসকল আহি মোৰ চোতালত যিকেইটা লিখিত হিচাপে প্ৰতিশ্ৰুতি দিছিলে 7 দিনত দিছিলে আকৌ 15 দিনত 15 দিন আজি 65 দিন পাৰ হ'ল তেতিয়াও দুখীয়া শাস্তি নেপালে সেইটো কাৰণে মই আজি অমৰণখনত বহিছোঁ সিহঁতি দুখীয়া শাস্তি পালেহে মই মোৰ শান্তি পাম মই এই কাৰ্যসূচী যেতিয়ালৈকে ন্যায় পাব বুলি চৰকাৰে নকয় তেতিয়ালৈকে মই অনশনত বহিয়ে থাকিম যোৰহাটৰ পৰা গৌতম বৰা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট গোৱালপাৰার উৰপদ বিলত অবাধে চলিছে পোনা মাছ নিধনযোগ্য একাংশ অসাধু মাছমৰীয়াই মীন আইন উলংঘন কৰি দিনে নিশায় আঁঠুৱা জালেৰে মাৰিছে পোনা মাছ আৰু এনেদৰে পোনা মাছৰ নিধনযোগ্য চলি থাকিলে বিলুপ্ত হ'ব থলুৱা মাছ কিন্তু ইমানৰ পাছতো খবৰ ল'বলৈ আহৰি নাই মীন বিভাগৰ ওপৰত আস্থা হেৰুৱাইছে উৰপদ বিল কমিটীয়ে সেয়েহে উৰপদ বিল কমিটীয়ে চোৰাং মাছমৰীয়াৰ বিৰুদ্ধে অব্যাহত ৰাখিছে অভিযান এই সন্দৰ্ভত আমি প্ৰতিবেদন আগবঢ়াম আমাৰ সাংবাদিক ৰিংকু দাসৰ আগবাঢ়িছোঁ অন্য এক গুৰুত্বপূৰ্ণ খবৰলৈ সুশান্তৰ মৃত্যুৰ ৰহস্য ফাদিলত তৎপৰতা চি বি আই
শুক্রবারে বান্দ্রা আরক্ষী থানালে যায় সিবিআই দল। বান্দ্রা আরক্ষী থানাত 10 ঘণ্টা ধরে থাকে সিবিআইর এটি দল। ঘটনা তদন্তকারী বিষয়ের সাক্ষ্য গ্রহণ করে সিবিআই দলটিয়ে মুম্বাই আরক্ষীর ঘটনা সন্দর্ভত সিবিআইর আলোচনা অব্যাহত। সুশান্তর গোচরের সঙ্গে জড়িত সকল নথিপত্র গ্রহণ করে সিবিআই। সুশান্তর ঘরের আশে পাশে থাকা সিসিটিভির ফুটেজ ইতিমধ্যে সংগ্রহ করেছে সিবিআই দলে। প্রধানমন্ত্রী গ্রাম সড়ক যোজনার আঁচনিত দুর্নীতি। পথ নির্মাণের নামত কোটি কোটি টাকা লুণ্ঠন ঠিকাদারের। কামপুরার সাংসকির গরুবাত কুহিমারি হয়ে ধোপা কুচলে নির্মাণ হবলগিয়া পথত অনিয়ম। 5 কোটি 13 লাখ টাকা ব্যয় সাপেক্ষে নির্মাণ হয়ে আছে এই পথছোয়া। আধারশিলা স্থাপনের কেবামানের পাছতো মাত্র 2 কিলোমিটার পথ আর একটা কালভার্ট নির্মাণ করেছে ঠিকাদারে। পথ নির্মাণের কাম সম্পূর্ণ নহতে এফালের চপরা চপরে খহিছে পথ। ইফালে পথতক 2-3 ফুট চাপরক কালভার্ট নির্মাণ করাত কালভার্টর উপরে বাগুড়িছে বাঢ়নী পানি। হিমন্ত বিশ্ব শর্মার ঘনিষ্ঠ ঠিকাদার প্রাণকৃষ্ণ দত্তর বিরুদ্ধে দুর্নীতির অভিযোগ উত্থাপিত হয়েছে। অতি নিম্নমানের সামগ্রী আর ঠিকাদারের মইমতালিরে নির্মাণ করে আত্মসাত করেছে লাখ লাখ টাকা, যার বাবে এটা ক্ষোভ প্রকাশ করেছে স্থানীয় লোকসকলে। সিমলায় সংযোগী এটি পথ, এই পথটো কাম বিগত 3 বছরতে সম্পূর্ণ হব লাগিছিল, কিন্তু আজিকো প্রতি কামটো সম্পূর্ণ হওয়া নাই। রাস্তাটো বহু ধরনের ত্রুটি বনায় আহি আছে, ভাঙি আহি আছে, 1 নম্বর। 2 নম্বর হল যে ইয়াতে এখন বক্স কালভার বনাইছে, যেটো উপরে বিগত বানপানীটো প্রায় 1 মিটার উপরে বাগৰি গৈছে। ব্রিজখন বনাইছিলে অন্তত ইঞ্জিনিয়ারজনে জানি লাগিছিল মনোজ শইকীয়া, তেখেতে বারম্বার করা আছে ফোন করো, তেখেতে বিজি দেখায় ব্যস্ত, সদায় ব্যস্ত বুলিয়ে কয়। মই ব্যস্ত আছো, মই ব্যস্ত আছো, কিন্তু সভাখনের রাইজর যোন ব্যক্তি এজনে বা এজন সচেতন নাগরিক হিসাবে ফোন করলেও ফোন রিসিভ নকরে, কই পেলে মই ব্যস্ত আছো বলে দায়িত্বের পর হারি যায়। রাস্তা যেটা আরম্ভ করলে সাইনবোর্ড মারিলে দায়িত্ব তাতে শেষ, তারপর কিন্তু এদিনও রাস্তা চাবলে নাহে, আইসলে কিন্তু রাইজর লং ধরে কন্ট্রাক্টর লগত আহিব, আহি গুছি যাব। হল দায়িত্বখিন সিমানে যে রাস্তা একটা মিজামিন যেটা করব, ব্রিজখন রাস্তাতক সদায় উপর হয় সকলে জানে, কিন্তু এই ব্রিজখন যখন দিছে রাস্তাতক সম্পূর্ণ 2 মিটার তলত, গতি এই ব্রিজে নে রাইজক সহায় করব নে বানপানী সৃষ্টি করব। গোটে আমি চালো এটা বিগত বছর 2-3টা বানপানী হল, এই যখন বক্স কালভার্ট ব্রিজ নয় বক্স কালভার্ট বনালে, এই কালভার্টর নামত মানে কি একটা বৃহৎ কেলেঙ্কারি বলে আমি।